মানে মামা বনাইছা নি? কি হে বনাইছা? মাংস আৰু অকণমান দিয়া টেষ্টি টেষ্টিকৈ বনাইছা নি? অঁ মাটি মাটি খা জানো ভালকে ধৰা দেখাই নাই আজি প্ৰথম দেখিছে এনেকুৱা বস্তু কি ভাবি এনেকে ৰবা গুটিটো হা আকৌ গুটিটো ধৰা আকৌ ইয়াত লগাই দিয়া গুটিটো ইয়াত মাৰি দিয়া এইবুলি মাৰে এই সেইটো নহয় দি দিয়া দি দিয়া হ'ব দি দিয়া নোৱাৰা তুমি ডাঙৰ ঐ কাট লাগিব দাদা হ'ব লাগি গ'ল লিখিছা অঁ ঔটেকা দি দিয়া হ'ব হ'ব দি দিয়া এই ক'ত কাম দি দিয়া বান্ধ আহিব দি দিয়া এইফালে খাই দিয়া এইফালে লাহেকে লাহেকে I'm not